পৰিস্থিতি সাপেক্ষে কেতিয়াবা আমি বুৰপকৰ দৰেও কাম কৰিব লাগে মই কিয় এনেকৈ কৈছোঁ আপোনালোকে অনুগ্ৰহ কৰি মোৰ গোটেই কথাখিনি আমাৰ মন দি শুনক এখন ৰেষ্টুৰেণ্টলৈ দুজন বন্ধু আহিলে আৰু এজন ৱেইটাৰক লক্ষ্য কৰি পেলাই ক'লে যে এই ৱেইটাৰজন ইমানেই মূৰ্খ যে এই পঞ্চাছ আৰু পাঁচশৰ মাজত পাৰ্থক্য বুজি নাপায় তাক প্ৰমাণ হিচাপে দেখুৱাবৰ কাৰণে বন্ধুজনে ৱেইটাৰজনক মাতিলে টেবুলত পঞ্চাছ টকা আৰু পাঁচশ টকা দুটা ৰাখি পেলাই ক'লে যে যোনটো পইচাই তুমি ডাঙৰ বুলি ভাবা সেই পইচাটো তুমি লৈ যোৱা তেতিয়া ৱেটাৰজনে লাহেকৈ পঞ্চাছ টকাটো ল'লে উঠাই লৈ পেলাই গুচি গ'ল দুই বন্ধুৱে খুব হাঁহিলে আৰু হাঁহি পেলাই তাৰ পৰা লাহেকৈ ওলাই গুচি গ'ল গোটেই ঘটনাটো এজন মানুহে নিৰীক্ষণ কৰি আছিলে যেতিয়াই বন্ধু দুজন ওলাই গুচি গ'ল তেতিয়া ৱেটাৰজনক তেওঁৰ কাষলৈ মাতিলে আৰু সুধিলে যে তুমি ইমানেই মূৰখনে যে তুমি পঞ্চাছ আৰু পাঁচশ টকাৰ মাজত ডিফাৰেঞ্চ বুজি নোপোৱা তেতিয়া ৱেটাৰজনে কি ক'লে জানে আচলতে মানুহজনে বহুত দিনৰ পৰা ধৰি এই গেমটো খেলি আহিছে তেওঁ মোক সদায় পঞ্চাছ টকা আৰু পাঁচশ টকা দেখুৱাই আৰু মই পঞ্চাছ টকাটো লাহেকৈ লৈ যাওঁ আৰু পঞ্চাছ টকাটোৰ পৰা মই পাঁচ হাজাৰ টকাতকৈও অধিক টকা আয় কৰিলোঁ যদি মই কেনেবাকৈ পাঁচশ টকাটো তেওঁৰ পৰা যদি উঠাই দিওঁ তেনেহ'লে তেওঁ গোটেই খেলটোৱে শেষ হৈ থাকিব আৰু তেওঁ কোনোদিনেই এই খেলটো নেখেলিব গতিকতে আপোনালোকে গোটেই কাহিনীটোৰ পৰা কিবা এটা অনুভৱ কৰিব পাৰিলেনে আমি আচলতে সকলো সময়তে যে আমি জনাটো দেখুৱাবই লাগিব তেনেকুৱা আচলতে কথা নাহে পৰিস্থিতি সাপেক্ষে আমি কেতিয়াবা নিজকে বুৰ্বক আৰু সৰু সজাই সেই কামৰ ফাইদা উঠাবও লাগে কাহিনীটি শুনি আপোনালোকে কেনেকুৱা পালে এবাৰ জনাবচোন আৰু যদি ভাল লাগিলে তেনেহ'লে এনেকুৱা কাহিনী পাবৰ কাৰণে মোক অনুগ্ৰহ কৰি ফ'ল' কৰিব আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ